有人。Hey guys, welcome to my YouTube channel, Zintu Bejbaraj Vlogs. কি খবৰ আপোনালোকৰ আশা কৰিছো সকলো ভালে আছে মাংস অলপ লব লগা আছে মাংস অলপ আজি বনাম আৰু আপোনালোকে চাব ভিডিঅটো চালে গম পাব মই মাংস মানে একচুৱেলি নবনাওঁ কিন্তু আজি ঘৰত মানুহ বিশেষ নাই সেইকাৰণে মাংস অলপ বনাওঁ এতিয়া আহি পালোঁ মাংস ল'বৰ কাৰণে তাৰপিছত মাংসখিনি লৈ লওঁ মুৰ্গীৰ দোকানত আহি পালোঁ দিয়া থাকা যায় মুৰ্গী কাটে আছে ব্ৰইলাৰ আৰু ইয়াৰ পৰা অলপমান মাংস লৈ লওঁ চাওক অলপ বেছিকৈ দিবি দেই মাংস ল'বি আৰু এইটো লৈ ল'লোঁ মাংস এতিয়া বনাম লৈ ল'লোঁ মাংসটো তাৰপিছত মাংসটো লৈ এতিয়া গৈ আছোঁ ঘৰলৈ এইখিনি হৈ গ'ল আমাৰ মাংসখিনি ধোৱা চাওক খানা বনাবৰ কাৰণে হৈ গ'ল সকলো বস্তু ৰেডি এয়া হ'ল আমাৰ মাংসখিনি এয়া মছলা এয়া হ'ল আলু তাৰপিছত এয়া হ'ল নহৰু এয়া পিঁয়াজ এয়া আদা এয়া অলপ নেমু কাটি দিওঁ মই মাংস বনালে এয়া লৈ ল'লোঁ মছলা অলপমান সানি এতিয়া দিম তেলত এয়া বনাই আছোঁ মাংস চাওক জুইত বনাইছোঁ এয়া উঠি আছোঁ মাংস সম্পূৰ্ণ খৰিত বনাইছোঁ বনি আছে আমাৰ চিকেন আৰু চাওক সম্পূৰ্ণ খৰিত বনোৱা গৈছে এই খানাটো আজি ফাৰ্ষ্ট টাইম বনাইছোঁ চিকেন কেনেকুৱা হয় নাজানো কিন্তু বনাইছোঁ আৰু